হত দুখ কৰিব মাৰ্জনা। তাৰ বাবে আপুনি অলপো চিন্তা নকৰিব মহাৰাজ। আপোনাৰ আদেশ মই নতশিৰে কৰিম পালন। আদেশ নহয় বসুদেৱ, আদেশ নহয়, মোৰ অনুৰোধ। নাকান্দিবি নাকান্দিবি কৰ্তব্যৰ তাৰণাত পৰি তোক যদি কেতিয়াবা কৰিছিলো ৰোহ আচৰণ, আজি এই বিদায় বেলাত এই দাদাৰ মুখলৈ চাই সকলো পাহৰি যায়। নাকান্দিবি নাকান্দিবি। মহন্ত বসুদেৱৰ অৰ্ধাংগিনী হিচাপে তোক কৰিছো অৰ্পণ। হে মথুৰাবাসী, কৰা হবে আজি মংগল চৰণ। আজি মই নিজেই ৰথৰ বাঘ চৰি ধৰি মোৰ ভগ্নী আৰু ভগ্নীপতিক থৈ আহিম গকুলৰ মাছ মজিয়াত। মহারাজ আছেনে প্রস্তুত রথ বসুদেব দৈবকীর বিদায়ৰ হেতু? হয় মহারাজ, বসুদেব দৈবকীর বিদায়ৰ হেতু সকলো ব্যৱস্থা সম্পূৰ্ণ কৰা হৈ গৈছে মহারাজ। বসুদেৱ সুসজ্জিত ৰথৰ ওপৰে কৰি আৰোহণ যাত্ৰা কৰোৱা এই শুভক্ষণ। আহক মহারাজ। অকস্মাতে অত্যহস্য ভাৱে শূন্য গগনত শুভ কাৰ্যত ঘটে নেকি কিবা বিঘিনি? নাই, এই মোৰ ভ্ৰান্ত ধাৰণা। আহা শুন শুন হেৰৌ মূৰ্খ কংস, তই যি ভগ্নীৰ বিবাহ পাতি আনন্দত আপোন পাহৰা হৈছ মূৰ্খ কংস। সেই ভগ্নী দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোকে অবলীলাক্ৰমে। মৰণৰ দিনটোৰ দুৰন্ত চমু চাপি আহে দিনে দিনে। তাৰে আজি অপূৰ্ব সূচনা, তাৰে আজি অপূৰ্ব সূচনা, তাৰে আজি অপূৰ্ব সূচনা। নহয় মূৰ্খ, মিছা নহয়, ইয়তি সঁচা। মনত পেলা সেই ধৈৰ্যটিৰ বৰ, মনত পেলা সেই ধৈৰ্যটিৰ অভিশাপ, মনত পেলা মূৰ্খ, মনত পেলা। মনত পৰিছে সেই ধৈৰ্যটিৰ অভিশাপ। আপোন পাহৰা হৈ আনন্দতে আজি কংসই পাহৰিছে নিজৰে ভূত ভৱিষ্যত। সাৱধান সাৱধান কৰি দিছে আকাশবাণীয়ে, ওৰাই দিছে মোৰ কৰ্তব্য নিজৰ। কালকেতু কালকেতু
আনন্দোন্মত্ত প্ৰজা পলক লৰি একদমৰ কোনো নাই শত্ৰু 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 সকলো বধ কৰা এফালৰ পৰা যাকে যাতে পোৱা বলিয়া দঁতাল হাতী তুৰন্তে আনি চোৰে চোৰে মেলি দিয়া ৰজাসাগৰত আনন্দ আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা তুৰন্ত মই কৰিছো ব্যৱস্থা সাৰথি প্ৰস্তুত কৰা মোৰ ৰথ প্ৰগতি সৈন্যসকল তোমালোকে হাতত তৰোৱাল লৈ ৰাজপথত জঁপিয়াই পৰা বুঢ়া ডেকা কাকো নকৰিব বিচাৰ যাতে ইজতে পোৱা এফালৰ পৰা হত্যা কৰা আৰু অশ্বৰোহীসকল তোমালোকে তোমালোকৰ ঘোঁৰাবোৰ মেলি দিয়া এই পদৰ সাগৰত আৰু মহাৰাজ ময়ো যাওঁ এই হাতত খোলা তৰোৱাল লৈ প্ৰলয় মহাপ্ৰলয়ৰ ধ্বংসৰ যজ্ঞ কৰোঁগৈ সূচনা নতুন নীতি স্নেহৰা জলি ভনী মোৰ দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি শুনিলি নহয় যি মিলন বান্ধোনেৰে বান্ধি দিলো তোমালোকে দুয়োটিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণ যি কৰিলো প্ৰদান তাৰে আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ জীৱন অৱসান অমৃতত গৰল উঠিল কিন্তু কংসৰ মৰণ জানো ইমান সহজ নাই স্নেহ মমতা আছে যত মানে বিসৰ্জন দিলো সকলোকে এই মুহূৰ্ততে সম্বন্ধৰ নাক পাত দলিয়াই আৰু কথাতে দৈৱকে কি কৰি ৰছে মুক্ত হব খোজা মোৰ মৃত্যু দুৱাৰ ৰুদ্ধ কৰি থমাবে চিৰকাললৈ দৈৱকে হেতু অনৰ্থ লব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামৰ কিয় কলংক আনিছা দাদা কিয় কলংক নাই তোৰ কোনো অপৰাধী নোহে কেন এই মথুৰাৰ প্ৰজা যত মানে অপৰাধ এই কংসৰ নে কি কব খুদে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা ইচ্ছাতেই তোমাৰ সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সকলো বিধান হয় নিজ ইচ্ছা মতে
সেই গৰ্ভতে গৰ্বিত হৈ তোমাৰ শিৰে আজি হিমাদ্ৰী লম্বিছে হত্যা কৰি ভগিনীক নিজৰ মৰণকো তুমি ৰুধিব খুজিছা হৰিহক নকৰিব বসুদেৱ বিলম্বই ঘটাই বিঘিনি তোমাৰ কথাই সঁচা ৰজা মই যেনে ইচ্ছা তেনে বিধান আগে দৈৱকীক কৰিম সংসাৰ তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাতে অষ্টম সন্তানে শিৱতৰে কৰিব পাৰে কংসক নিধন আজোহ বিকাশ তই মৃত্যুৰ বাবে মৃত্যুদণ্ড নিদিব বসুদেৱ প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধৰপ জানিবা বীৰ তুমি সৰ্বশক্তিমান তথাপিতো দেখা পাই আগন্তুক মৰণৰ সৌ স্বপ্ন প্ৰহেলিকা জীৱা দৰে কপিছা ভয়ত কাৰ্যবংশৰ দুগ্ধৰে পালিতা কন্যা এই দৈৱকী সামান্য নাৰী হলেও মৃত্যুৰ বাবে বিচলিত নহয় হয় যদি মৃত্যু মোৰ স্বামীৰ তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা মহাৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভগিনী হত্যাৰ কলংকৰ কালিমা সানি ক্ষত্ৰিয় কি হৈ বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা যদি ইচ্ছাতে তোমাৰ যুগে যুগে জগতৰ বীৰৰ সমাজে হতমুখে কৰিব গঞ্জনা নলব ৰাজন তোমাৰ নাম ঘৃণাতে লাজতে লাজতে আৰু তাৰে ভয়তে সাপ পুহি গাখীৰ খুৱাই কং হৈ বীৰ বুলি জগতত হব পৰিচয় বঢ়িয়া যুক্তি হিতকাংক্ষী মৃত্যু মোৰ তুমি বসুদেৱ আৰু আছে সহজ উপায় আছে ৰাজন প্ৰকাশ কৰা দৈৱকীও থাকিব জীয়াই আৰু ৰাজন তোমাৰ কোনো অনিষ্ট নহব কৰ জোৰে কৰিছো মিনতি দিয়া ৰাজন দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান তাৰ পৰিৱৰ্তে ৰাজন দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হব এটি কৰি তুলি দিম ৰাজন তোমাৰ হাতত হত্যা কৰি হবা তুমি নিষ্কণ্টক তোমাৰ মৰণ পথ নজনাবা তেনুৱা প্ৰাৰ্থনা পৃথিৱীৰ
পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱশিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন কিন্তু ভাবিছো বসুদেৱ পাৰিবনে সঁচাকৈ প্ৰতিজ্ঞা পালিব পাৰিবনে বিসৰ্জিব তোমাৰ নিজ সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো এই পিশাচিক মুক্তি শক্তিধৰ নৰপতি তুমি ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে প্ৰতি মুহূৰ্ততে কাঢ়ি লৈ যাব পাৰা জীৱা থাকে সকলো আমাৰ তথাপি কওঁ শুনা হে ৰাজন মিছা কথা মই নকওঁ কদাপি সাক্ষী কৰি হে চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনী স্পৰ্শ কৰি কৰিলো প্ৰতিজ্ঞা আজি মই এই লগনত আজিৰ এই সন্ধিক্ষণত মই যি কৈছো তাক মই অক্ষৰে পালন কৰিম মই মোৰ প্ৰতিজ্ঞা পূৰণ কৰিম দেৱী প্ৰতিশ্ৰুতময় দেৱী বেশ এতিয়াৰ পৰা গৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰে চিল্লাশীৰ নিজ সন্তানৰ নিজকে পৰাগৈ প্ৰস্তুত অন্য কারকেতু উপযুক্ত সেনাপতি মোর বুঝক জগতে কংসর শক্তি কংসর ক্ষমতা রাজা বসুদেব Oh